আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম নজনা হ'লে ভাল আছিল তোমাৰ ঠিকনা। কিয় আহিছিলা তুমি মোৰ জীৱনৰ খন্তেকীয়া আলহী হৈ? তোমাৰ নামেৰেতো এদিন সঁপি দিছিলোঁ মোৰ সমস্ত ভালপোৱা। কিন্তু নিয়তিৰ যি পৰিহাস, সময়ৰ লগে লগে তুমিও সলনি হৈ গ'লা। তোমাক যে মই কিমান ভাল পাইছিলোঁ তুমি কোনোদিনেই বুজিব চেষ্টা নকৰিলা। মোৰ ভালপোৱাবোৰ যেন সাগৰৰ দৰে গভীৰ, আকাশৰ দৰে উদাৰ আছিল। জীৱনেও প্ৰাণ পাই উঠিছিল, সপোনবোৰেও যেন পাহি মেলি দিছিল তোমালৈ থকা মোৰ মৰম ভালপোৱাবোৰ দেখি। জীৱনৰ প্ৰতিটো পল অনুপল তোমাৰ নামেৰে উৎসৰ্গিত কৰি দিছিলোঁ। তোমাকে যেন মানি লৈছিলোঁ মোৰ জীৱনৰ সকলোতকৈ ডাঙৰ উপহাৰ বুলি। কিন্তু তুমি মোৰ এবুকু সঁচা ভালপোৱাৰ নামত মোৰ সতে মিছা প্ৰেমৰ অভিনয় কৰি, হাজাৰ মিছা অজুহাত দেখাই, দুখৰ বোজাৰ সমভাগী কৰি, জীৱনৰ বাটত একেবাৰে অকলশৰীয়া কৰি মাজ বাটতে এৰি থৈ গ'লাগৈ। কাহানিও এৰি নাযাওঁ বুলি দিয়া সেই প্ৰতিশ্ৰুতিবোৰ তুমি চাগে তাৰ অৰ্থ বুজিয়ে নাপালা। যদি বুজি পালা হয় তুমি প্ৰতিশ্ৰুতিৰ অৰ্থ, তেতিয়া হয়তো তুমি মোক অতি সহজতে পাহৰি যাব নোৱাৰিলা হয়। তুমি এবাৰো নাভাবিলা তুমি বিহীন সময়বোৰনো মই কিদৰে আছোঁ জীয়াই? তোমাৰ কি এবাৰো মনত নপৰিল তোমাৰ পৰাটো বিশেষ মই একোকে বিচৰা নাছিলোঁ, মাথো বিচাৰিছিলোঁ তোৰ পৰা এবুকু সঁচা মৰম আৰু তোৰ অলপমান সঁহাৰি। লগতে বিচাৰিছিলোঁ কি জান? জীৱনৰ বাটত আমি দুয়ো আগবাঢ়ি যাব পৰাকৈ তোৰ বিশ্বাসেৰে পৰিপূৰ্ণ তোৰ হাত দুখন। আৰুতো মই কোনোদিনে তোক এইটোকে বিচৰা নাছিলোঁ তই কিয় ভালপোৱাৰ নামত মোৰ সতে প্ৰেমৰ অভিনয় কৰিলিহি। তুমি মোৰ সঁচা ভালপোৱাৰ নামত দি গ'লা এবুকু বিষাদ ভৰা যন্ত্ৰণা। তুমি দিয়া এই যন্ত্ৰণাত আজিও মই জ্বলা জুইকুৰাৰ দৰে দপদপকৈ জ্বলি পুৰি মৰি আছোঁ। মই পাহৰিছিলোঁৱেই তুমিতো এতিয়া সুখী আন কাৰোবাৰ সতে। কোনো কথা নাই, তুমি সুখী হোৱা মই ভবাৰ দৰে। মইহে মিছাতে তোমাক মনে প্ৰাণে ভাল পাইছিলোঁ বাবেইতো তোমাক যেন মই আজিও মোৰ হৃদয়ৰ মাজৰ পৰা আঁতৰ কৰি পেলাব পৰা নাই। আজিও মোৰ মনৰ কোঠালিত তোমাৰ নামৰ ভালপোৱাবোৰ আবদ্ধ হৈ আছে। শেষত কওঁ, মোৰ সতে তুমি যি কৰিলা আন কাৰোবাৰ জীৱনৰ লগত যাতে মিছা প্ৰেমৰ অভিনয় নকৰা তুমি।